কি বিশ্বর ধূমকেতু এই বিশ্বর প্রহেলিকা কোন তুই এতিয়াও বুঝা নাই তুই যক্ষর বীরক্রম অমান্য অমান্য ক্ষুদ্র পতঙ্গ কেউ কেউ এই জ্বলন্ত অগ্নিতে যা যা মহিষ যা মরে যা তো তোর নিস্থানে বিষ মোহিত প্রাণ ভিক্ষা দান যা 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 পথ করিব পরা বীরেতিয়াও জন্ম হোৱা নাই তহঁত হৈছ ওর সন্মুখতে ভক্ত পতংগ দাদা পরে পরে আমাক করে অপমান যদিও এই মুহূর্ততে পাখন্দক জ্বলন্ত অগ্নিত করো নেখে ভাই হোক ইয়াতেই স্থানতেই মৃত্যু বিধান করা হতো বুঝক জগতে এই যক্ষর শক্তি কিমান আক্রমণ করা ভাই হোক বিরক্ত তহঁত হস্ত হস্তই মোৰ পৰিগতেকো আঘাত আনিবৰ হাতে যদিহে প্ৰাণলৈ মমতা আছে তেন্তে হয় দৈত্যৰ ওচৰত বশ্যতা স্বীকাৰ কৰ দৈত্যেশ্বৰ আপুনি আমাতকৈ শ্ৰেষ্ঠ বীৰ বুলি আমি কৰিছো স্বীকাৰ আজিৰ পৰা আপোনাক আমাৰ ৰাজ্যৰ অধিপতি পাতিলো আমি আপোনাৰ ৰাজ্যধীন হৈ কাম কৰি যাম আমাক ক্ষমা কৰক ক্ষমা কৰক যক্ষৰাজ দৈত্যেশ্বৰ নাম মোৰ হয় দৈত্য দৈত্য অভাৰণৰ হেতু মাতৃদেৱীয়ে মোকে কৰিছিল সৃজন মোৰ মৃত্যু কোনেও ঘটাব নোৱাৰে চোৱা চোৱা সকলোৱে মোৰে বৰ্ষময় শৰীৰ হয় দৈত্যেশ্বৰ আমি বিশ্বাস কৰিলো আমাৰ যিমানবিলাক অস্ত্ৰ হস্ত আছিল আপোনাৰ মুণ্ডত পৰি শূন্য বিশূন্য হৈ গ'ল দৈত্যেশ্বৰ এই বিশ্ব ব্ৰহ্মাণ্ডতে অলপ দিনৰ ভিতৰতে মহাপ্ৰলয়ৰ সৃষ্টি হ'ব মহাপ্ৰলয় মহাসমুদ্ৰৰ পানী গোটেই পৃথিৱী এফালৰ পৰা ডুবাই পেলাব যজ্ঞ কৰিবলৈ ঋষি মুনিসকলৰ বেদে বেদাংগ তৰু তিন্ন জীৱ জন্তু মনুষ্যকে আদি কৰি একোকে জীয়াই নাথাকিব কিন্তু তোমালোকে ভয় নকৰিব এই মহাপ্ৰলয়ৰ মাজতো আমি দৈত্য দানৱৰ জীয়াই থাকিব পাৰিম তেন্তে আমি মহাপ্ৰলয়ৰ মাজত একই শক্তিৰ ৰজা হৈ এই বিশ্বত ত্ৰাসৰ ঘোষণা কৰিব পাৰি চাই আছা আনন্দ কৰা উৎসৱ কৰা জয় ধ্বনি কৰা এই মহাবীৰ মহাবলী হয় দৈত্য জয় মহাবলী হয় দৈত্য জয় মহাবলী হয় দৈত্য জয় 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 এ